নমস্কাৰ, আপোনালোকৰ নিউজ এষ্টিনলৈ আমি ধন্যবাদ জ্ঞাপন কৰিছোঁ। আমি 96ৰ পৰা বৰ্তমানলৈকে চাকৰি কৰি আছিলোঁ। এতিয়া 2021 চনৰ 30 জানুৱাৰীত আমাক এপইণ্টমেণ্ট দিছিলে, কিন্তু 4 মাহৰ দৰমহা আমাৰ থাকি গৈছিলে। এই দৰমহাৰ ডিৰেক্টৰ অফিচৰ পৰা আমাক পাছ কৰি দিছে, কিন্তু অফিচাৰৰ গাফিলতিৰ বাবে গোটেই অসমৰ এৰি ব্লকবিলাকে পাই গৈছে, কিন্তু আমাৰ বিহপুৰীয়া আৰু নাৰায়ণপুৰ ব্লকত কেনেকৈ পাব নোৱাৰিলে। আমি ইমান সদূৰ, মই গোলাঘাটৰ পৰা আহি ইয়াত 2000 পইচাৰ কাৰণে মই বুঢ়ী অৱস্থাত থাকিবলগীয়া হৈছে। এই পইচাটো যদি ইহঁতে খাবলৈ মন নকৰে, আমাক অনতিপলমে চৰকাৰে দিয়া পইচাটো আমাক ডিপাৰ্টমেণ্টে দিব লাগে বুলি আমি ডিপাৰ্টমেণ্টৰ ওচৰত কাবও কৰিছোঁ। আৰু শিক্ষামন্ত্ৰী আৰু অসমৰ মুখ্যমন্ত্ৰীয়েও এইটো ডিপাৰ্টমেণ্টৰ লগত ওচৰত ভালকৈ বিচিত ব্যৱস্থা কৰি আমাক এই পইচাটো দিয়াৰ সিদ্ধান্ত কৰি দিয়ে যেন। সন্ধিয়া 5টা 6টা বজাত এৰি তেজেৰীলৈ দিব লাগে বিল, ফৰ্ম ছাবমিট কৰিব লাগে, কিন্তু চৰকাৰৰ ডিপাৰ্টমেণ্টৰ মানুহে ৰাতি 7টা বজাত বিল ছাবমিট কৰিছে। মানুহ অফিচাৰে ৰাতি 7টা বজাত কোনেও কাম নকৰে। এইকাৰণে চৰকাৰে বি অ' অফিচৰ মানুহকেইটা উচিত ব্যৱস্থা কৰি আমাৰ এই পইচাটো দিবলৈ আমি অনুৰোধ জনালোঁ। নমস্কাৰ, আমি ক'বলৈ বিচাৰিছোঁ যে আমাৰ যিখিনি বকেয়া ক'বলৈ আছে সেইখিনি দিব লাগে। আমাৰ বাইদেউৱে ক'লে ইমান কষ্ট কৰি মানে ইয়াত চাকৰি, তেওঁ গোলাঘাটৰ পৰা আহি পেলাই ইয়াত মানে জইন কৰিলে আৰু মাত্ৰ 2 বছৰ আছে। গতিকে এই যিকেইটা পইচা আছে সেইকেইটা পইচা কমচে কম পাব লাগে। গতিকে এই অফিচে গাফিলতি নকৰা হ'লে আমি পইচাকেইটা পালোহেঁতেন। এতিয়াও মই চৰকাৰক অনুৰোধ কৰিছোঁ আমাৰ পইচাকেইটা আমাক অনতিপলমে মুকলি কৰি দিবলৈ কাৰণে আমি টানি অনুৰোধ জনাইছোঁ। মুখ্যমন্ত্ৰীলৈও এই কথাটোৰ কাৰণে আমি টানি অনুৰোধ জনাইছোঁ।